হেল্ল' ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' মেক্সিমাম মানুহে আজিকালি অসমৰ মানুহে গম পাইছে যে অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা পইচা দি আছে, যিমানবোৰ মানুহ বাহিৰত আজিকালি আছে সেইবিলাকক সকলোকে একাউণ্টত পইচা দি আছে। আৰু সেইটো অনলাইন এপ্লাইটো কেনেকৈ কৰিব লাগে, কোনটো নম্বৰত মিছ কল দিব লাগে, সকলোখিনি তত্ত্ব আৰু মই দিম। আপোনালোকে যদি কৰা নাই প্লিজ ভিডিঅ'টো শেষলৈকে চাওক, মই ভিডিঅ'ত শেষত সকলোখিনি বস্তু দেখাই দিম। আৰু আপোনালোকে যদি এপ্লাই কৰিছে, মিছ কল দিছে, মিছ কল দি যদি মেছেজটো পাইছে কিন্তু লিংকটো পোৱা নাই, সেইটো লিংকটো পোৱাৰ কাৰণে কি কৰিব লাগে বাৰু? এই এতিয়া নাপালে কি হ'ব, এপ্লাইটো হ'বনে নাই মোৰটো, সেইটো কনফাৰ্মেশ্যন হ'বনে নাই, সেইটো সকলোখিনি তত্ত্ব দিম। তো এনেকুৱা যদি আপোনালোকে মেছেজটো পায় যে মেছেজটো আহিছে কিন্তু লিংকটো এটা তলত, এনেকুৱা এটা লিংক টেনশ্যন ল'ব একো নালাগে, কিয়নো আসাম গভৰ্ণমেণ্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৈছে 6 লাখ মানুহে এতিয়ালৈকে মিছ কল মাৰিছে। তো সেইটো আমালোকে লাহে লাহে কামখিনি কৰিম, তো আপোনালোকৰ টেনশ্যন একো ল'ব নালাগে। তো লাহে লাহে লিংকখিনি দিব আৰু আমালোকে সেইখিনি ছাবমিটটো লিংকত গৈ সেইখিনি ছাবমিট কৰিব পাৰিম। তো এতিয়া কথা হ'ল আমালোকে মানে কেনেকৈ সেই এপ্লাইটো কৰিম, তো আপোনালোকে সেই ভিডিঅ'টো চাওক কেনেকৈ এপ্লাই কৰিব লাগে। আপোনালোকে এই নম্বৰটো যাব পাৰিছে, এই নম্বৰটোত এটা মিছ কল দিব, মিছ কল দিয়াৰ পিছত আপোনালোকে এনেকুৱা এটা এছ এম এছ আহিব। এনেকৈ এছ এম এছ অহাৰ পিছত আপোনাৰ যদি এছ এম এছটো আহিছে এনেকুৱা এটা লিংক আহিব, আপোনাৰ যদি অহা নাই তেনেহ'লে টেনশ্যন ল'ব নালাগে, এনেকুৱা আপোনাৰো এটা লিংক আহিব। লিংকটো অহাৰ পিছত এই লিংকত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে এটা ফৰ্ম আহিব যিটোত আপোনাৰ মানে নিজৰ ডিটেইলছখিনি আৰু বেংকৰ ডিটেইলছখিনি দিব লাগিব। দিয়াৰ পিছত আপোনালোকৰ যেতিয়া হৈ যাব কামখিনি তেতিয়া এনেকুৱা এটা ছাবমিট বুলি কনফাৰ্ম বুলি আপোনালোকৰ মেছেজ আহিব। তো সেইখিনি হ'লে আপোনাৰ কামখিনি শেষ আৰু আপুনি পইচাখিনি পাই যাব, টেনশ্যন ল'ব নালাগে।